মামনি বৰ, মই আজি আমাৰ দেওবৰীয়া বজাৰত আহিছোঁ, বৰমাৰ সাপ্তাহিক বজাৰত। আমি বিহু নাচিছিলোঁ যে, তাৰে আজি খানা আছে আৰু তাৰে অলপ বজাৰ কৰিব আহিছোঁ। খানা খোৱা নহ'ব যে, অলপ বজাৰ কৰিম বুলি। ভাল মজা হ'ব। পুৰা ৰ'দ দিছে আজি। আমি বজাৰত মাছ মাংস আৰু চব্জি নিব আহিছোঁ, বাকী বজাৰ যোৱাকালিয়ে কৰি থোৱা আছে। হাই গাইজ, মই কৰবী সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এক ভোগলৈ। আৰু আজি কাৰ পাকঘৰত আছোঁ দেখিছেনে? আজি আমাৰ বিহুৰ খানা। গৈছোঁ ৰ'বা, চাহ খাব মাতি আছে, চাহ লৈ গৈছে পূজাই। আমি যে বিহু নাচিছিলোঁ তাৰে খানা আজি বহুত দেৰিকৈ। বিহু নাচা চাগে আজি 20 দিন, কেই তাৰিখ হ'ল মই পাহৰিয়ে গৈছোঁ। আজি মেৰ পূৰা 1 তাৰিখ হ'ল। আজি শ্ৰমিক দিৱস, আৰু সকলোকে শ্ৰমিক দিৱসৰ বহুত বহুত শুভেচ্ছা থাকিল। গৈছোঁ, মোক চাহ মাতি আছে, গৈ আছোঁ, আপোনালোকক দেখাই আছোঁ। এতিয়া বজাৰত যোৱা দেখিলে, তাৰপৰা আহি আকৌ দোকান গৈছোঁ। মুঠতে আজি বজাৰে কৰি আছোঁ। আৰু এতিয়া মাংস বনাব লাগিব মই। বিহু নাচি আমি বহুত পইচা পোৱা নাই, 900 কিমান টকা পাইছোঁ, 900 ক'ৰবাত অলপহে বেছি হ'ব। আৰু তাৰে বাজেট মিলাই মিলাই খৰি চৰি কিনি মেলি এডাল বুট ভাজাহে কিনিবলৈ হ'ল, বেলেগ একো কিনা নাই। সেইকাৰণে চাহৰ লগত এয়া ভাজা আৰু কিবাকে অমুল তাজা গাখীৰটো মিলাই মেলি তেনেকৈ চাকা। আমি বিহু নাচা টোটেল মানুহ হৈছোঁ 12 জন, আৰু এতিয়া 2 জন মাইনাছ আছে, বৌ আৰু মামী মানে নাই, ঘৰত গৈছে কিবাকিবি অলপ কাম কৰি থৈ, পিছত আহিব। চাহখিনি থৈ দিছোঁ, গৰম কৰি দিম। আৰু অইনবাৰ বেলেগেও খায়, এবাৰ খালি মানে পইচা চইচা দি মেলি খায় আৰু নানাচিলেও, এবাৰ কিন্তু খোৱা নাই কোনো, কিয় নাজানো। আৰু এইফালে এতিয়া নিহাৰিকাহঁতে মুনুহঁতে চাহ খাই আছে, আৰু সিহঁতৰতো জানেই মোৰ কেমেৰাটো লৈ অহা দেখিলে লাজ কৰা স্বভাৱটো নাযায় আৰু। আৰু 1 কাপ 2 নম্বৰ চাহ 1 কাপ বজাৰৰ পৰা অহাৰ পিছতে গৃহস্থই খুৱাইছিলে ফ্ৰীকে। মাংস বজাৰৰ পৰা কিনি আনি ধোৱা নাই, খালি বনায়ো আছো মই। মই বনাব লাগে বোলে চবৰ মতে, সেইকাৰণে মই বনাই আছো। সেইফালে এটা পাৰ্টি বহিছে, দেখুৱাই নাই মই, কাৰণ মাংস বিলাই আছো তেতিয়াৰ পৰা। ইহঁতে আজি মোক মানে এৰাই নাই, চবফালে ভিডিঅ' কৰিব সময় দিয়া নাই মোক। কৰাহীটো খালি মাংসৰ খালি, আৰু এইফালে মাছ ফ্ৰাই আমাৰ মায়ে, বৌ আৰু কাই মাংস বনাই, 3টা মাংস নাখাওঁ আছে, সেইকাৰণে তাহাৰ কাৰণে মাছ, এই চব্জি ভাজি ভাত। আৰু এতিয়া আমি বহিছোঁ ভাত খাব। খাই লওঁ আমি ভাত, ভোক লাগিছে বহুত দেৰি হ'ল, 3টা বাজি গ'ল, 3টা বাজিলো না, বাজি গৈছে 3টা। ভাত সাজ আপোনালোকক নেদেখুৱাকৈ কেনেকৈ খাওঁ, সেইকাৰণে দেখাই ললো। যাওঁ আমি, খানা পিনা শেষ, বিদায়, বাই বাই, যাবেনি। মায়ে কিবা হিচাপ লিখিব বহি বিচাৰোঁতে বিশেষ বহি এখন পালে, ক'ত পাইছিলি ন? এয়া আমাৰ দেউতাই লিখা গান, এনেকে লিখি থৈছিল আগত, এই গানটোতে পাইছিল পুৰস্কাৰ পাইছিল, সেইটো গানত বোলে পুৰস্কাৰো পাইছিল ফাৰ্ষ্ট। কিমান চনত বহুত বছৰ হ'ল। আৰু আছে না ক'ৰবাত লিখা? 83 নাই নাই, এই দুটাই গান, আধা আৰু এটা হ'ল, আধা লেখা হৈছে, আধা লেখা হৈছে তো আধা। গান গাই খুব ভাল পাইছিল মানে, আইতাৰ ফোন, এইটো আইতাৰ লগত কিয় যুঁজি থাক,
I'm going to go to the house. তোমা মাই মাইছি রিপিয়া নাই সালা ওয়া পাউইদা মোবাইল সবাই লই ফেলে যাই যা হইছি মুখ পেক দিয়া আরো দিয়া চাও একবা ভালকে দিছুন নাই কেন আর সিং কে দিছুন হবে সকাল নাই সদি দিয়া সিং কে দেই সকাল সকাল এদিকে না যখন হাই গাইস মনো টাইটেল কি বান দিয়েছো গম পাইনে সকাল উঠিছে জগে কি আৰু একদম মুৰত তেল সেল লগাই থৈ দিছো পিভিডালটা খুলু তেতিয়া যে ঘৰৰ পৰা আহিলো তেতিয়াৰ পৰা মই গাপা ধুই আহি শুই গৈছো মানে ইমানো টোপনি অহা নাই তথাপিও বিছনাখনত পৰি দিয়াতে যেন বহুতখিনি শান্তি পাইছোঁ এনেকুৱা লাগিছে ইমান ভৰি বিষাইছে মূৰৰ বিষ তাৰ উপৰি গাটোও অলপ অলপ বিষাই আছে কাৰণ এইকেইদিন মোৰ বহুত খোজকঢ়া হৈছে সেই ৰাতিপুৱা কেইটা বজাত আমি 10:30 বজাত বজাৰলৈ গৈছিলোঁ আৰু তাকো খোজকাঢ়িকাঢ়ি আমাৰ সেইটো সকলে আৰু মই ড্ৰেছটো অকণমান মানে এতিয়া ৰাতিৰ কাৰণে এইটো পিন্ধি আছোঁ তে মন নকৰিব এইখিনিতে অকণমান ফাটি আছে মানে চিলাইটো চিলাই লোৱা নাই আৰু হেলাটো খুব বেছি যে এইবোৰ কাপোৰ চাপোৰ চিলোৱা কাম বহুত বেয়া পাওঁ আৰু মই তাৰপিছত খোজকাঢ়িকাঢ়ি থানাৰ সকলে গৈছোঁ বহুত দূৰে হয় ইয়াৰ পৰা তাতে ইমান ৰ'দ তাৰ পৰা আহি বজাৰত সোমালোঁ খোজকাঢ়িকাঢ়িয়ে আকৌ ঘৰলৈ আহিছোঁ আহি আকৌ তালৈ গৈছোঁ তাত বজাৰ চজাৰ থৈ মেলি আকৌ দোকানলৈ আহিছোঁ চাহৰ যোগাৰ চুগাৰ এইবোৰ কিনিবলৈ এনেকৈ মানে খোজকাঢ়িয়ে থকা হৈছে তাতো দিনটো তেনেকৈ তাৰ উপৰি মোৰ গাটো অকণমান বেয়া হৈ আছে এইকেইদিন সেইদিনা যে আগৰ ভিডিঅ'ত দেখাইছিলোঁ কৈছিলোঁ মানে এলাৰ্জিৰ টেবলেট এটা খাইছিলোঁ বুলি সেই টেবলেটটোৱে মোৰ দেহাটো একেবাৰে দুৰ্বল কৰি দিছে মানে খুব মূৰ ঘূৰাই থকা হৈছে মোৰ এইকেইদিন কালি বিহুক স্কুলৰ পৰা আনিব যেতিয়া গৈছিলোঁ আহোঁতে মোৰ আধা ৰাস্তাতে খুব মূৰ ঘূৰালে গৈ তাইক আনি আছোঁ ৰিক্সা ৰখিলোঁ বহুত দেৰি ৰিক্সাখন পোৱা নাই তাৰপিছত মই কেনেকৈ মানে আহিছোঁ এইখিনি ক'বই পৰা নাই আধা ৰাস্তালৈ আহিলোঁ ভৰিখন একদম জোট লাগি লাগি ধৰিছে এইফালে চকু মুখে মানে পূৰা আন্ধাৰ মুন্ধাৰ দেখিছোঁ আৰু বুকুখন মানে খুব ঢাপ ঢিপ মাৰি আছে এইখিনি সময়তে মানে মোক ভাইটিয়ে ফোন মাৰিছিলে মই তাক কৈছোঁ ইমান মূৰটো ঘূৰাইছে মই এতিয়া এইখিনিৰ পৰা কেনেকৈ যাওঁ তাকে ভাবিছোঁ ৰিক্সা এখনো পোৱা নাই সি কৈছে ৰ সেইখিনিতে মই লৈ আহি আছোঁ তাৰ বাইকখনত উঠিছোঁ মই যেন বাইকখনৰ পৰা পৰি যাম এনেকুৱা লাগিছে তাক কৈছোঁ মই উল্টাকে তোৰ বাইকখন বোলো কি হৈছে এইখনত উঠিব ভয়ে লগা হৈছে এইখনত বোলো ইমান পাতলা কেতিয়াবা পৰিয়ে থাকিম নেকি সি কৈছে বাইকখন মোৰ ঠিকেই আছে কিন্তু ময়ে যে মানুহটো পূৰা হেৰি হৈ আছোঁ মানে পূৰা চকু মুখেদি একদম জিলমিল আন্ধাৰ মিন্ধাৰ দেখিছোঁ মই যে পৰি যে নগ'লোঁ আকৌ আধা ৰাস্তাত নামি পৰঠা চৰঠা খাইহে মই ঘৰলৈ আহিছোঁ তথাপিও মানে গা বেয়া লাগিয়ে আছে আজি কৈছিলোঁ মই যদি গাটো বেয়া থাকে মই তেতিয়া বজাৰলৈ নাযাওঁ কিন্তু ৰাতিপুৱা অকণমান উঠি সোনকালে কাম চাম কৰি দিলোঁ যে অকণমান পাতলা পালোঁ তেতিয়া গ'লোঁ কাৰণ নগ'লেও নহয় আমি দুজনীয়ে সেইকাৰণে সিহঁতক তাত কামখিনি কৰিব দি পেলাই আমি বজাৰলৈ গৈছোঁ কাৰণ অকলে কোনে কিমান কৰিব ন খানাৰ বজাৰ তাতে আৰু সেইকাৰণে কৈছোঁ আৰু সিহঁতে ইয়াতে সমাপ্ত কৰি লওঁ দিয়া এতিয়া আমি ভাতহে খাম আৰু দেখাবলগীয়া একো নাই কিবা এটা বনাইছে আৰু তাই হ'ব চাওঁ অকণমান পাকঘৰলৈ ময়ো তাইৰ লগত এতিয়া মূৰটোহে অকণমান বিষাইছে আৰু পূৰা গা বিষাইছে মোৰ ভৰি বিষাইছে দেই তথাপিও যাওঁ আৰু এতিয়া পাকঘৰলৈ আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে চাই পেলাই জনাব নাপাহৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো আপোনালোকে সহায় কৰিলেহে আগুৱাই যাব পাৰিম নহ'লে ইমানতে ৰখিয়ে আছোঁ হোৱাই নাই একো হোৱা নাই নক'বা বাই বাই আজিলৈ আজিৰ কাৰণে গুড নাইট বাই শুভৰাত্ৰি সকলো ভালে থাকক সুস্থ থাকক খাই থাকক নতুন ষ্টাইল নেকি উমা ন